नमस्कार देखा चुक्ति भित्तिक निजुक्ति मैंने कंट्राक्चुआल निजुक्ति दुह हजार चार रु दुईटा डिपार्टमेंट रे आ गए गोटे अल्प डिपार्टमेंट रेला शिक्षक मानू हेल्थ डिपार्टमेंट होता है तपर दुई हजार तेर चौदर गोटे कंट्राक्चुआल रूल आनले रुल रुते बेसिक पे दे गेट पे आउ पे से চেভেন পে যেতিয়া হ'ল চেভেন পেৰে বেছিক দবাৰ কথা কিন্তু ছড়া অলপ কোনে ৰাজ্য কণ্ট্ৰাকচু নাই মানে আপৰ্টমেণ্ট নাই কিন্তু ওড়াৰে সেইটাক বেছিক পে কৰিলে পুনি চভেন পেৰে সেই বেছিক যি নিজৰ সেই নিয়ম কোনো মানিলে নি আও নিজে কৰি মানুনা নিজে কৰি যোন নিয়মক দেখিকি চৰকাৰ কম দৰমাৰে যুৱক মানে সেইয়া আদৰ কৰি চাকৰি কৰি বোলি চাকি কৰিলে কিন্তু সেই বেছিক দৰমাহি দলে নে আওতো অন্য় নিয়মিত কৰ্মচাৰী ডি এচআৰ ত অলগা কথা কিন্তু সেই মূল দৰমা দে মূল দৰমা আমি দুই হাজাৰ সতৰ ৰূপ কৰোঁ যে আমি কণ্ট্ৰাকচু কাষকি হ'ব ওড়িশাৰে অলগা ৰাজ্য দেখন্তু

আমি পুলিচ হোৱতু নৰ্ছ হুন্তুাৰ সবুকৰ্ম সেৱা কৰিব পাৰিলে যেতিয়া সময় বন্দ হৈ ৰৈছিলে দিন ৰাতি কি ৰাজ্যবে যোগে আপোনাৰ দুই হাজাৰ তেৰ মচহাৰ আৰম্ভ হ'ল তেৰ মচহাৰ নিয়ম হ'ল কণ্ট্ৰাকচু কিন্তু আগুৰু অলপ অলপ হ'ব কিন্তু তেৰৰু কণ্ট্ৰাকচু ৰুলৰে বেছি গেটৱে থাকিল কিন্তু সেই বেশি আউ গেড পে কি মধ্য সেভেন পে যেত নিয়মিত কর্মচারী কর 257% বঢিলা এ আমরো কন্ট্রাকচুয়াল কো বেসিক যো হইতা সেভেন পে রে মানে ডিএটা মর্জ হই যায় সেই বেসিক লেভেল রে ফিক্স হয়ে মু আউ টিকে স্পষ্ট কর দেবি যে গোটে কর্মচারী 7000 5000 গোটে পুলিশ কর্মচারী হন অর সো জনে 7000 পাউতলা সে জিবা কথা 18 রু 26000 তা জার জা গেড পে হিসাব রে তাঙ্কু দে হালা 8880 টাকা আগরে গ্রুপ বি এমপ্লয়ি সে পাইবা কথা গোটেই পঁয়ত্ৰিছ হাজাৰ টকা পঁয়ত্ৰিছ ৰূপ হাজাৰ টকা তালৈ ষোল্ল হাজাৰ ছাঠি টকা আচ্ছা ইয়াৰ বিৰুদ্ধে আমি বহুত বাৰ মানৱৰ মুখ্য শাসন সচিব অৰ্থ সচিব মন্ত্ৰী সবু বিধায়ক মানুহ আমি বহুত বাৰ আন্দোলন কৰি নিবেদন কলো মুখ্য শাসন সচিব লিখিত প্ৰত্ৰুতিবিদে যে আপোনাৰ দাবী গোটেই মাছ ভিতৰত পূৰণ কৰা মুখ্য অৰ্থ সচিব ତା'ପରେ ଅର୍ଥମନ୍ତ୍ରୀ ମୁଖ୍ୟମନ୍ତ୍ରୀ କାର୍ଯ୍ୟାଳୟ ସମସ୍ତଙ୍କୁ ଆମେ ନିବେଦନ ଲିଖିତ ଭାବରେ ଆପଣଙ୍କୁ ଦିଆଯାଇଥିଲା କେବେ ଦୁଇହଜାର ଅଠର ମସିହାରେ ଦୁଇ ହଜାର ଅଠର ମସିହାରେ ପୂର୍ବତନ ମୁଖ୍ୟ ଶାସନ ସଚିବ ଲିଖିତ ପ୍ରତିଶ୍ରୁତି ଦେଇଥିଲେ ଯେ ଗୋଟେ ମାସ ଭିତରେ ଆମର ଦାବି ପୂରଣ କରିବେ ବୋଲି অঠৰৰু এই বাইশ হ'ল আপোনাৰ দাবী পূৰণ হ'লানে অজাৰ একৈশ ৰে আমাৰ জোৰদাৰ আন্দোলন আমি ডিজাইল কৰোনা বন্ধ হৈছিল কাম কৰি আমি কাম কেনে বন্ধ কৰিনো কোনো গোটেই দিন বিফিচ বন্দ কৰি নো কি কাম বন্দ কৰি নাম ডিজিট হিচাপে আমি ডিজিটালি আন্দোলন কলো চৰকাৰে যিহেতু পঞ্চায়ত ইলেকশ্যন আছুৰা চৰকাৰ পচাশ পৰচেণ্ট পঢ়িলে ক'লে আপোনাৰ সবু দাবী যথাযথ আমুক দিয়ন্তু আমি ভিতৰত আমাৰ আপোনাৰ কাম কৰোঁ